নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰিন্স টেকেন এডুকেশ্যন চেনেললৈ সকলোকে স্বাগতম জনাইছো আমি আগৰ ভিডিঅ'টোত এমএলএ স্কলাৰশ্বিপৰ ওপৰত আমি আলোচনা কৰিছিলো কেনেকৈ আপোনালোকে এমএলএ স্কলাৰশ্বিপ লাভ কৰিব পাৰে মই সকলোবোৰ আপোনালোকক আগৰ ভিডিঅ'টোত জনাইছিলো যদি মোৰ সেই আগৰ ভিডিঅ'টো চোৱা নাই তেনেহলে মই আই বাটনত ক্লিক কৰি আপোনালোকে মোৰ সেই ভিডিঅ'টো চাব পাৰিব আৰু আজিৰ ভিডিঅ'টোত আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ সেমিষ্টাৰ ফাইনেল ইয়াৰ সেমিষ্টাৰ এক্সাম কেনেকৈ পাতিব মই তাৰ ওপৰত আপোনালোকক জনাই দিম এই ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব আৰু আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো নিউজটো আপোনালোকে দেখিছে এনডিটিভিত এই নিউজটো প্ৰকাশ পাইছিলে গুৱাহাটী ইউনিভাৰ্চিটি টু কণ্ডাক্ট ইউজি পিজি ফাইনেল ইয়াৰ এক্সামছ অফলাইন গুৱাহাটী ইউনিভাৰ্চিটিয়ে এক্সামটো ইউজি পিজিৰ ফাইনেল ইয়াৰ এক্সাম পাতিবলৈ লৈছে কেনেকৈ পাতিব মই ইয়াত কৈছে মই আপোনালোকক বুজাই দিম দ্য ইউনিভাৰ্চিটি উইল এডপ্ট এ 50-50 ফৰ্মুলা 50-50 formula পাতিব মানে 50% marks from offline exams and the remaining 50% from internal assessment for final semester undergraduate and postgraduate student এনেকে এক্সামটো পতা গৈছে মানে 50% marks offline exam হ'ব আৰু 50% marks internal assessmentৰ দ্বাৰা 50% and তেনেকে 50% marks ল'ব Yadise Guwahati University has released standard operating procedure for final semester exam which are scheduled from September 22 by September pura exam patar kotha koise final semester exam will intermediate semester student will be promoted on the basis of internal assessment marks final semester undergraduate and postgraduate semester student will be evaluated using in a 50-50 formula মতে এক্সামটো পাতিব বুলি কৈছে ইন্টাৰমিডিয়েট যি সেমিষ্টাৰ মানে সেকেন্ড আৰু ফৰ্থ সেমৰ যিসকল ষ্টুডেন্ট হয় তেওঁলোকক প্ৰমোট কৰি দিব ইন্টাৰনেল এছেছমেন্টৰ দ্বাৰা মাৰ্ক দি আৰু যিসকল 6 সেমিষ্টাৰ ষ্টুডেন্ট আছে ইউজি আৰু পিজি তেখেতসকলক 50-50 ফৰ্মুলা মতে এক্সামটো পাতিব মানে 50% মাৰ্কস ফ্ৰম অফলাইন এক্সামছ এণ্ড দ্য ৰিমেইনিং 50% ফৰ ইন্টাৰনেল এছেছমেন্ট Final semester examination will be conducted in blended mode, maintaining COVID-19 protocol and the relevant SOP published by the UGC for the purpose and official statement said. Final semester exam to etia keneke tamane COVID-19 or jibur protocol ase SOP mote UGC jibur dise guidelines he guidelines mote tekhetokole exam to patibo the question paper for the final semester examination will cover the whole syllabus but the student will be required to attempt questions for 50% mark only. The remaining 50% mark will be calculated on the basis of internal assessment Guwahati University said. Guwahati University teneke exam potar kothar koise. এটুৱে আছিল নিউজটো গুৱাহাটী ইউনিভাৰ্চিটি আৰু এতিয়া আমাৰ যদি ডিব্ৰুগড় ইউনিভাৰ্চিটি এই ষ্টুডেন্ট সকলে চাই আছে মোৰ মতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ তেনেকৈ এক্সামটো কণ্ডাক্ট কৰিব যেহেতু গুৱাহাটী ইউনিভাৰ্চিটিও তেনেকৈ পাতিছে এতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটি একো তেনেকুৱা নটিচ ওলোৱা নাই যদি ওলাই মই নিশ্চয় আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম আৰু যদি এই ভিডিঅ'টো গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টে চাই আছে তেনেহ'লে তলত নিশ্চয় এটা কমেণ্ট কৰিবলৈ নাপাহৰিব আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ